শশী ডাঙরিয়ায় কি কারণে দল পরিবর্তন করলে এটালেকে আমি গম পোৱা নাই। গতি আমার ক্ষেত্রে কথা হয়েছে যে বিধায়ক তো হয়েছিল, হে দলে তো বিধায়ক বনাইছিল, দলের কর্মী সকলে বিধায়ক বনাইছিল। গতি এটা বিধায়ক পদ হয়তো জয়েন করা বলে স্পষ্ট কোৱা নাই, যিখিনি কথা কৈ আছে তার মাজত বিভিন্ন ধরনের বিসঙ্গতি মই দেখা পাইছো। গতি তেখেতে আগতে স্পষ্ট করক, জয়েন করক, তারপর আমার প্রতিক্রিয়াখিনি প্রকাশ করি। এই কথাবিলাক আপনাদের পর অল্প সুদিবলে সংবাদ মাধ্যমের আমি এবার মিটিং করিম যে কোনটো সংবাদ মাধ্যমে কি ধরনের আমাক পরামর্শ দিয়ে যে আহি থকা দিনত আমি কেনেকৈ বিশ্বাসভাজন হব পাৰো, আহি থকা দিনত কেনেকৈ আমি মানুহৰ ভিতৰত অন্তৰখনত কি আছে তাক যদি চাব পৰা কিবা যন্ত্ৰ এইখন পৃথিৱীত আছে, তেনেহলে কোনোবা যদি আছে আপোনালোকৰ জৰিয়তে গৈছে সেই যন্ত্ৰ আমাক লাগে। একেলগে থাকো, একেলগে চলি আছো, কোনোবাই গুচি গৈছে তাক আমি কেনেকৈ ৰাখিব পাৰিম কওক। মানুহৰ হৈছে মনৰ ইচ্ছাৰ ওপৰত নিৰ্ভৰ কৰি, ইয়াতে ধৰি বান্ধি একো কৰিব নোৱাৰি নহয়। শিশু নহয় যে, সৰু বাচ্চা নহয় যে কান্দি আছে মাকে কোলাত লৈ ক'ব বাবা নাকান্দিবা, ডাঙৰ হৈছে বুজি পায়। বিধায়ক বনাইছে, সেই সমষ্টিৰ ৰাইজে আস্থা ৰাখিছিল, বিধায়ক বনাইছে। গতিকে তেওঁলোকক উপযুক্ত বুলি বিধায়ক বনোৱাৰ পিছত কোনোবাই যদি কিবা নিজৰ স্বাৰ্থৰ কাৰণে গুচি যায় তাত দলে কি কৰিব কওকচোন? দলে দলে কৰিব লগাটো একো নাই। এতিয়া দলত যিকেইজন বিধায়ক আছে সেই বিধায়ক কেইজন আমি কম নেকি যে আমাৰ কাৰো প্ৰতি বিশ্বাস নাই, আমাৰ মাজৰ পৰা কোনোবাই গুচি যাব? তার মাজত গুছি গৈ আছে এই কথা আমি স্বীকাৰ কৰোঁ, কিন্তু কিয় গুছি যায় এই কথাখিনি তেওঁলোকেহে উত্তৰ দিব পাৰিব। আমাৰ দলৰ মাজত এতিয়া মই বিধায়ক, দলে ভালকে দলৰ হাইকমাণ্ডে হওক আমাৰ দলৰ নেতৃবৃন্দই হওক ভালদৰে পৰিচালনা কৰি আছে, দলে খবৰ লৈ আছে, দলৰ এটাৰ পিছত এটা কাৰ্যসূচী ৰূপায়ণ কৰি আছোঁ। এই শশী দাস কেইদিনমান আগতে আমাৰ ট্ৰেইনিং কেম্পতো আছিল, গতিকে তাৰপিছতো গুছি গৈছে। এতিয়া আমি তাত কৰিবলগা দলৰ কি থাকিব পাৰে কওক? গতিকে এটা কথা কি, দলৰ এতিয়া বেয়া দিন, কেন্দ্ৰত আৰু ৰাজ্যত চৰকাৰ নাই, তেওঁলোকৰ ভাষাত কৈছোঁ, মোৰ ভাষাত বেয়া দিন বুলি আমি নকওঁ। গণতন্ত্ৰত এইবোৰ থাকেই, কেতিয়াবা শাসনত থাকিম, কেতিয়াবা বিৰোধীত থাকিম, গণতন্ত্ৰত এইবোৰ থাকিবই, কেতিয়াবা শাসনত থাকিম, কেতিয়াবা বিৰোধীত থাকিম। কিন্তু যিসকলে ক্ষমতা নহ'লে শান্তিৰে থাকিব নোৱাৰে, যিসকলে ক্ষমতা নহ'লে কেৱল অন্ধকাৰেই দেখি থাকে, যিসকলে ভাবে যে কেৱল অমাৱস্যাই থাকিব, কিন্তু অমাৱস্যাৰ পিছতো পূৰ্ণিমা হয়, যিসকলে ভাবে গোটেই পৃথিৱীখনত ৰাতি থাকিব ৰাতি থাকিব কিন্তু ৰাতিৰ পিছতো আকৌ দিন হয়, যিসকলে ভাবে সূৰ্য অস্ত যোৱাৰ পিছত কেতিয়াও উদয় নহয় কিন্তু অস্ত যোৱাৰ পিছত উদয় হয়। গতিকে সেইসকল ব্যক্তিয়ে যাব আৰু যাব দিয়া হৈছে কংগ্ৰেছৰ। আৰু যদি কোনোবা আছে খোলাখুলিকৈ কৈছোঁ, আৰু যদি তেনেকুৱা নজৌ নষ্ট কিবা কোনোবা আছে সোনকালে যাব লাগে, আৰু আমি এনেকুৱা প্ৰশ্নৰ সন্মুখীন হোৱাটো আমি নিবিচাৰোঁ। সকলোৱে যাব লাগে, চাপা হ'ব লাগে, যিসকলৰ মনত যাওঁ নাযাওঁ তেনেকুৱা ভাব থকা মানুহখিনি যোৱাটো সোনকালে ভাল, চাফা চাফ চিকুণ হৈ ভালকৈ আমি চলাটো বিচাৰোঁ। এতিয়া পীযুষ হাজৰিকা ডাঙৰীয়াই মাননীয় মন্ত্ৰী, তেখেতক মন্ত্ৰী হিচাপে বহুতে বিধায়কসকলে সাক্ষাৎ কৰে, সাক্ষাৎকালত সমষ্টিবিলাকত ডেভেলপমেণ্ট হোৱা নাই, বিৰোধী বিধায়কসকলক গাৰ্জেন মিনিষ্টাৰে সমমৰ্যাদা দিয়া নাই, অফিচাৰবিলাকে বহুত কামবোৰ কোৱা নাই, সেই কথাবোৰ হয়তো তেওঁক কৈছে। আৰু সেই কথাবিলাকত দলৰ ভিতৰ কথা কোৱা নাই নহয় যে বিৰোধীৰ প্ৰতি এখন সুস্থ গণতান্ত্ৰিক দেশ এখনত কেন্দ্ৰ চৰকাৰেই হওক বা ৰাজ্য চৰকাৰেই হওক, কোনো মুখ্যমন্ত্ৰী হওক বা মন্ত্ৰী হওক, যদি ভালকৈ ভাল মন্ত্ৰী হ'ব বিচাৰে, ভাল মুখ্যমন্ত্ৰী হ'ব বিচাৰে, ভাল চৰকাৰ হ'ব বিচাৰে, বিৰোধীক মৰ্যাদা দিব লাগিব, বিৰোধীক সুযোগ দিব লাগিব, বিৰোধীৰ প্ৰত্যাহ্বান গ্ৰহণ কৰিব লাগিব, বিৰোধীৰ সমালোচনা শুনিব লাগিব, তেতিয়া এখন ভাল চৰকাৰ, ভাল মুখ্যমন্ত্ৰী, ভাল মন্ত্ৰী হ'ব পাৰিব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।